Hello students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami herbicide resistant plantor kotha pohibole ulaisu. Aru example hisabe ami sam roundup ready soyabean kotha. So, herbicide resistant plant khub eta interesting topic. Etia soa ami jetia kheti koru kheti korar loge loge ki hoy বহুত ধৰণৰ অলাগতিয়াল ঘাঁ বন কেদিনমানৰ পিছতে কি হয় গ্ৰো হোৱা ষ্টাৰ্ট কৰে কিয় গ্ৰো হোৱা ষ্টাৰ্ট কৰিছে লমালমে গ্ৰো হোৱা কিয় ষ্টাৰ্ট কৰে কাৰণ আমি খেতিত বেলেগ বেলেগ ধৰণৰ ইউৰিয়া মাৰো পটাছ মাৰো নিউট্ৰিয়েন্টছ মাৰো হয়নে ভিটামিনছ দিও খেতিটোৰ গোবৰ সাৰ মাৰো হয়নে বেলেগ বেলেগ সাৰ জাবৰ যেতিয়া মাৰিবা তোমাৰ গছডালৰ কাৰণে মাৰিছা তুমি যোনটো খেতি কৰিছা হেতু কাৰণে হেতু যাতে ভালকে সেই পুলিটো গ্ৰো হওক হেতু কাৰণে মাৰিছা কিন্তু বেলেগ বেলেগ ঘাঁ বনেও খুব ভাল পায় হয়নে হেবিলাকো পুৰা লমালমে বাঢ়ে এতিয়া তোমাৰ কাম হল এতিয়া তোমাৰ এই ঘাঁ বনবিলাক লাগে জানো ঘাঁ বন নালাগে তোমাক খালি পুলিকিটা ধুনিয়াকে গ্ৰো হ'ব লাগে হেতু তোমাৰ ধান্দা হয়নে এতিয়া তুমি ঘাঁ বনবিলাক নাইকিয়া কৰিবা কেনেকে এটা এটাকে উলিয়াব লাগিব বা তুমি কামলা দুটা লগাই দিবা গুটেই দিনডাল লগাব হেতে এটা এটাকে গছবিলাক যোনবিলাক অলাগতিয়াল ঘাঁ বন গুটি হওক কিবা হওক হেবিলাক লাহে লাহে হেতে গুছাই থাকিব মানে গুটেই দিনডাল লাগিব কিন্তু যদি আমি এনেকুৱা কিছুমান প্লান্ট বনাও যোনবিলাক নেকি হাৰ্বিসাইড ছটিয়ালেও একো নহয় এতিয়া চোৱা এটো দুটা টেকনিকত তোমালোকে হেবিলাক হাৰ্বিসাইড বিলাক বা অলাগতিয়াল ঘাঁ বন বিলাক নাইকিয়া কৰিব পৰা এটা টেকনিক হল তোমালোকে হাৰ্বিসাইড ছটিয়াই দিয়া সেই ফিল্ডত তোমালোকে যদি এই খেতিডৰাত খুব ঘাঁ বন হৈছে এইবিলাক ঘাঁ বন এই ঘাঁ বনবিলাক মাৰিবলৈ তোমালোকে হাৰ্বিসাইড ছটিয়াই দিয়া হাৰ্বিসাইড ছটিয়ালে কি হ'ব এই ঘাঁ বনবিলাকটো মৰিব প্লাস তোমালোকৰ যোনবিলাক ইম্পৰ্টেন্ট ইয়াত প্লান্ট লগাইছা কেৰেলা পুলি নেমু পুলি কিবা কিবি লগাইছা হেহেতকো মাৰি পেলাব নহয় বেছি গম পালানে তো এতিয়া আমি যদি এই প্লান্টবিলাক হাৰ্বিসাইড ৰেজিস্ট্যান্ট বনাই দিও মানে হাৰ্বিসাইড ৰেজিস্ট্যান্ট মানে হাৰ্বিসাইড এহেতকাত পৰিলেও একো নহয় তেতিয়া কি হ'ব এইবিলাক ঘাঁ বন মৰিব কিন্তু হাৰ্বিসাইড পৰিলে যেহেতু তুমি হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্ট বনাই দিলা ডেভেলপ কৰি দিলা উইথ দা হেল্প অফ বায়োটেকনলজি তোমাৰ এই প্লান্টবিলাক একো নহয় তো এটো এটা এডভান্টেজ হয়নে যে তুমি ইমান কষ্ট কৰিব নালাগে ইমান কষ্ট কৰি কামলা লগাব নালাগে তুমি খেতি কৰা পিছতো হাৰ্বিসাইড দিলে যদি তুমি হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্ট বিলাক লগাইছা ভেৰাইটি লগাইছা তেতিয়া বাকিবিলাক মৰি যাব কিন্তু তোমাৰ প্লান্ট কিডাল ভালে থাকিব তো হেতু সব বিফোৰ আৰু আফটাৰৰ এটা পিকচাৰ দেখুৱা হৈছে ইয়াত এনে কি ধুনিয়াকে বিফোৰত তোমাৰ এই খেতি লগাইছা ইয়াত এইটা তোমালোকৰ খেতি এইবিলাক ধৰিবই নোৱাৰি হয়নে ঘাঁ বনে একেবাৰে পুৰা জবন্ধা কৰি ৰাখিছে কিন্তু যেতিয়া হাৰ্বিসাইড মাৰি দিবা গুটেই বাকিবিলাক বস্তু শুকাই গল মৰি গল কিন্তু তোমাৰ গছকিডাল একো হোৱা নাই কিয় কাৰণ তুমি এইবিলাক হল হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্ট গম পালা তো এডভান্টেজটো বুজি পালা না কিয় আমি হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্ট ডেভেলপ কৰিব লাগে এতিয়া ইয়াৰ আন্ডাৰলাইং মেকানিজমটো বুজিব লাগিব যে কেনেকেনো তোমাৰ হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্টে নিজকে প্ৰটেক্ট কৰে হাৰ্বিসাইডৰ পৰা এতিয়া কনসেপ্টটো বুজি লওঁ যে কি হয় আমি যোনবিলাক প্লান্ট ডেভেলপ কৰিছো এজ এন এক্সাম্পল আমি ৰাউন্ডআপ সোয়াবিনৰ কথা পঢ়িম ধৰি লও এডাল ৰাউন্ডআপ সোয়াবিন এটো এটা ভেৰাইটিৰ নাম দেই যোনটো নেকি এটা হাৰ্বিসাইড ৰেজিস্ট্যান্ট ভেৰাইটি হাৰ্বিসাইড ৰেজিস্ট্যান্ট ভেৰাইটি কি হয় এটা হাৰ্বিসাইড আছে হাৰ্বিসাইডটোৰ নাম হল গ্লাইফোসেট হাৰ্বিসাইড বুজিছা না হাৰ্বিসাইড মানে কি যোনটো কেমিকেলটো আমি ছটিয়াম বেলেগবিলাক মাৰি দিব কিন্তু এই প্লান্টডালক মাৰিব নোৱাৰে সো এটো গ্লাইফোসেট এটা হাৰ্বিসাইড হল দিস ইজ এ হাৰ্বিসাইডটোৰ নাম কি গ্লাইফোসেট ওকে এতিয়া এই গ্লাইফোসেট যেতিয়া তুমি ছটিয়াবা ফিল্ডত যেতিয়া ছটিয়াবা যেহেতু তোমাৰ প্লান্টডাল হাৰ্বিসাইড ৰেজিস্ট্যান্ট ইয়াৰ একো নহয় কিন্তু বেলেগ যোনবিলাক ঘাঁ বন আছে সাইডত গজি আছে হেবিলাক সব মৰি যাব দিস অল উইল ডাই কিয় মৰিছে কাৰণ গ্লাইফোসেট যোনটো আমাৰ কেমিকেল যোনটো হাৰ্বিসাইড সেই গ্লাইফোসেটে তোমালোকৰ এৰোমেটিক এমাইনো এসিডৰ যোনটো পাথৱে এৰোমেটিক এমাইনো এসিড বনোৱা পাথৱে এৰোমেটিক এমাইনো এসিড কি হ'ব পাৰে এতিয়া
phenylalanine, tyrosine, tryptophan. এইবিলাক হল ইম্পৰ্টেন্ট এমাইনো এসিড যোনবিলাক এৰোমেটিক এমাইনো এসিড এই এৰোমেটিক এমাইনো এসিড বনোৱা যোনটো পাথৱে মানে প্লান্টাৰত এইবিলাক এমাইনো এসিড বনিব লাগিব ন আমাৰ গাটো বহুত ইম্পৰ্টেন্ট এমাইনো এসিড বনি আছে সো প্লান্টৰ গাত যোনবিলাক এইবিলাক ধৰি লোৱা অলাগতিয়াল বনচনবিলাক হেঁতৰ গাটো এৰোমেটিক এমাইনো এসিড বনিবলগীয়া হয় নে এই এৰোমেটিক এমাইনো এসিড বনোৱা পাথৱেটো যোনটো আমি কওঁ সিকিমিক পাথৱে সিকিমিক এসিড পাথৱে বা সিকিমেট পাথৱে সেই পাথৱেটো বন্ধ কৰি দিয়ে ব্লক কৰি দিয়ে এই পাথৱেটো হ'বলে নিদিয়ে মানে কিছু গম পালে এই পাথৱেটো ব্লক কৰি দিয়ে যেতিয়া সিকিমিক এসিড পাথৱেটো বন্ধ কৰি দিব এই ঘাঁহ বনবিলাকৰ গাত ফিনাইলানিন ট্ৰাইডোসিন ট্ৰিপ্টোফান যোনবিলাক আমাৰ ইম্পৰ্টেন্ট এমাইনো এসিড এৰোমেটিক সেইবিলাক বনিবনে সেইবিলাক নবনে আৰু যেতিয়া এমাইনো এসিড নবনিব প্ৰটিন সিনথেসিস নহব কিছু গম পালে প্ৰটিন সিনথেসিস নহলে আমাৰ কি হ'ব প্লান্টবিলাক এনেও they will die কিন্তু আমাৰ গ্লাইফোসেটটো এইটো এফেক্ট কৰিব নোৱাৰে কিয় নোৱাৰে এটো আমি বুজিম এতিয়া লাহেকে তো সোৱা কনসেপ্টটো বুজি পালা যে গ্লাইফোসেট যোনটো হাৰ্বিসাইড হৈছে আমাৰ ম্যাক্সিমাম যোনবিলাক হাৰ্বিসাইড থাকে হেহেতে এই সিকিমিক এসিড পাথৱেটো এটেক কৰে সিকিমিক এসিড পাথৱেটো এটেক কৰিলে কি হয় আমাৰ এৰোমেটিক এমাইনো এসিড বিলাক বনিব নোৱাৰে আৰু এৰোমেটিক এমাইনো এসিড বিলাক বনিব নোৱাৰিলে প্ৰটিন সিনথেসিস নহব প্ৰটিন সিনথেসিস নহলে প্লান্ট বিলাক মৰি যাব গমবালনে এতিয়া আমি যে বনালো গ্লাইফোসেট ৰেজিস্ট্যান্ট বা এই সয়াবিনৰ ভ্যাৰাইটিটো যোনটো ৰাউন্ডআপ বুলি কোৱা হয় এই সয়াবিন ভ্যাৰাইটিটো আমাৰ হাৰ্বিসাইড ৰেজিস্ট্যান্ট এই হাৰ্বিসাইড ৰেজিস্ট্যান্স কিনো বেলেগ এই প্লান্ট বিলাকতকে এই আমাৰ হাৰ্বিসাইড ৰেজিস্ট্যান্ট ভ্যাৰাইটিটো কেনেকেনো বেলেগ হেতু বুজিবলৈ চেষ্টা কৰা সো আমি যদি নৰ্মাল প্লান্টছৰ কথা পাতো নৰ্মাল প্লান্টছত কি হয় সিকিমিক এসিড পাথৱে চলি থাকে নৰ্মাল যিমান বিলা প্লান্টছ আছে আমাৰ সিকিমিক এসিড পাথৱে বুলি এটা পাথৱে আছে ইম্পৰ্টেন্ট পাথৱে সেই পাথৱেটো চলি থাকে সিকিমিক এসিড পাথৱে আৰু এই সিকিমিক এসিড পাথৱেৰ কাৰণে আমি ফাইনালি কি পাওঁ তিনটা ইম্পৰ্টেন্ট এৰোমেটিক এমাইনো এসিড যোনকিটা হল ফিনাইলালানিন টাইৰোসিন আৰু ট্ৰিপ্টোফান এই তিনটা এমাইনো এসিডছ আমি পাওঁ এই পাথৱেটোৰ কাৰণে আৰু এই এমাইনো এসিড কিটা বহুত ইম্পৰ্টেন্ট কিহৰ কাৰণে প্ৰটিন সিনথেসিসৰ কাৰণে প্ৰটিন সিনথেসিস যদি এই এমাইনো এসিড কিটা কেনেবাকে নবনে তেতিয়া প্ৰটিন সিনথেসিস হ'বনে প্ৰটিন সিনথেসিস নহয় আৰু প্লান্টডাল জিয়া থাকিবনে প্লান্টডাল মৰি যাব এতিয়া এই পাথৱেটোকে আমাৰ টাৰ্গেট কৰে কোনে এই গ্লাইফোসেটটোৱে যোনটো আমি হাৰ্বিসাইড ইউজ কৰিম এতিয়া এই হাৰ্বিসাইড যেতিয়া আমি ইউজ কৰিম গ্লাইফোসেটটো তেতিয়া কি হ'ব এই গ্লাইফোসেটটো গৈ প্লাই এটা ইম্পৰ্টেন্ট এনজাইম আছে এই পাথৱেটোত EPSP synthase এনজাইম এই এনজাইমটো গৈ ব্লক কৰি দিয়ে দেখিছানে সিকিমিক এসিড পাথৱেটো হওঁতে এটো এটা ইম্পৰ্টেন্ট এনজাইম যোনটো নেকি লাগিব সিকিমিক 3 ফসফেটৰ পৰা ফসফোসিকিমেটলৈ কনভাৰ্ট কৰিবলৈ তাৰপিছত ফসফোসিকিমেটটো কনভাৰ্ট হ'ব কৰিজমেটে তোমালোকক এই তিনটা এমাইনো এসিড দিব ঠিক আছে কিন্তু আমি যেতিয়া হাৰ্বিসাইড ছটিয়াই দিও গ্লাইফোসেটটো ছটিয়াই দিও এই গ্লাইফোসেটটো গৈ পেলাই গৈ এনজাইমটোত লাগি ধৰে ব্লক কৰি দিয়ে এনজাইমৰ এক্টিভিটি নাইকিয়া কৰি দিয়ে যেতিয়া এনজাইমটো ব্লক হৈ যাব এটো বনিবনে ফসফোসিকিমেট বনিবনে নবনে কৰিজমেট বনিবনে নবনে আমাৰ এমাইনো এসিড কিটা বনিলে নবনে মানে কি হ'ব আল্টিমেটলি প্ৰটিন সিনথেসিস নহয় আৰু প্লান্ট বিলাক ডাই হৈ যাব মৰি যাব এইবিলাক বনগুটিয়ে নহক কিয় ঘাঁহ বন নহক কিয় বা তুমি লগোৱা প্লান্টে নহক কিয় খেতিত লগোৱা প্লান্টে নহক কিয় যেতিয়ালৈকে সেই প্লান্টডাল হাৰ্বিসাইড ৰেজিস্ট্যান্ট নহয় হাৰ্বিসাইড দিয়া লগে লগে ঘাঁহ বনৰ লগতে তোমাৰ প্লান্টডালো মৰি থাকিব হয়নে সেই কাৰণে আমি কি কৰো আমি হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্ট ডেভেলপ কৰো হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্ট কিছুমান ডেভেলপ কৰো এতিয়া কি হ'ব এই হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্টডালত গ্লাইফোসেটটো পৰিলেও একো নহয় কিয় নহয় ডিফাৰেন্সটো কি হেতুহে জানিব লাগে আমি সোৱা আমাৰ যোনডাল প্লান্ট আছে আমি যোনডাল প্লান্ট এতিয়া বনাম সেই প্লান্টত একচুয়ালি যোনটো এনজাইম আছে EPSP সিনথেস এনজাইম হেতু এটা মিউটেন্ট এনজাইম বনাম আমি এই নরমাল এনজাইমটো নহয় এই EPSP সিনথেসটো নরমাল এনজাইম নাই ইয়াত EPSP সিনথেস যোনটো এনজাইম আছে হেতু এটা মিউটেন্ট এনজাইম বুজিছানে মিউটেন্ট এটা মিউটেন্ট এনজাইম হোৱাৰ কাৰণে আমাৰ যোনটো গ্লাইফোসেটে এই এনজাইমটো লাগিব পাৰিবনে ব্লক কৰিব পাৰিবনে নোৱাৰে
তো যেহেতু এই এনজাইমটো ব্লক কৰিব নোৱাৰে EPSP সিনথেসে আমাৰ বেলেগ এই ফসফোচিকিমেট বনাব পাৰিব খৰিচমেট বনাব পাৰিব ফাইনালি আমাৰ অ্যাৰোমেটিক অ্যামাইনো এসিড কিটা বনাব পাৰিব গম পালানে এতিয়া কথা হল যে EPSP মিউটেন্ট এনজাইমটো কেনেকে বনালা তুমি এই প্লান্টডালত আমি EPSP সিনথেস মিউটেন্ট বনোৱা এনজাইমটো কি কেনেকে বনাইছো এটা জিন বনাইছো যোনটো নেকি এটা মিউটেন্ট জিন এটা মিউটেন্ট EPSP সিনথেস জিন এটো এটা আমি ল্যাবত রিকম্বিনেন্ট DNA টেকনোলজি ইউজ কৰি বায়োটেকনোলজি ইউজ কৰি আমি EPSP মিউটেন্ট জিন এটা আমি সুমুৱাই দিছো CP4 বুলি কয় CP4 EPSP মিউটেন্ট জিন এই জিনটো আমি এই প্লান্টডালত লগাই দিছো আৰু যেহেতু এই প্লান্টডালত এটা মিউটেন্ট জিন লগোৱা আছে এই মিউটেন্ট জিনটো এটা মিউটেন্ট এনজাইম বনাব আৰু এই এনজাইমটো আমাক গ্লাইফোসেট দিলেও এনজাইমটো ব্লক কৰিব নোৱাৰে আৰু ব্লক কৰিব নোৱাৰিলে কি হ'ব আমাৰ অ্যাৰোমেটিক অ্যামাইনো এসিড বিলাক নরমালি বনি থাকিব আৰু প্লান্টডাল জিয়াই থাকিব পাৰিব যদিও ইয়াত গ্লাইফোসেট পৰে হাৰ্বিসাইড মানে দিলে কি হ'ব এই প্লান্ট বিলাক জিয়াই থাকিব কিন্তু বাকি গুটেই ঘাঁহ বন অলাগতিয়াল প্লান্ট বিলাক মৰি যাব মানে কি হ'ল তুমি ইজিলি উইড কন্ট্ৰোল কৰিব পাৰিলা গুটেই ফিল্ডখনত কথা গম পালা নাই তো এনেকে আমি হাৰ্বিসাইড ৰেজিস্ট্যান্ট প্লান্ট বিলাক ডেভেলপ কৰো আৰু ইয়াৰ কাৰণে আমাৰ প্ৰডাকশনত হেল্প হয় উইডিসাইড কৰিবলৈ হেল্প হয় হয়নে হাৰ্বিসাইড বিলাক হাৰ্ব বিলাক মাৰিবলৈ যোনবিলাক আমাক নালাগে সেইবিলাক নাইকিয়া কৰিবলৈ আমাৰ বহুত সহজ হৈ যায় আই হোপ তোমালোকে ভিডিওটো বুজি পালা কনসেপ্টটো আন্ডাৰলাইন কনসেপ্টটো ভালকে বুজি পাইছা যদি বুজি পোৱা নাই প্লিজ টেল মি এইবিলাক বহুত হাই এন্ড কনসেপ্ট এইবিলাক যোনবিলাক মই দি আছো তোমালোকে ইমান নাজানিলেও হ'ব মই নোটছ দিছোৱে তোমালোকে নোটছ পাই যাবা নোটছৰ পৰা তোমালোকে লিখিব পাৰিবা যিখিনি এক্সাম ৰিলেটেড লিখিব লাগে হল Thank you so much for watching my video. Meet you in the next class. Thank you.